অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্টিটো নাম কি আছিল চাৰ্টিকুলাৰ্লি অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্টিটো নাম আছিল ডান অফ ডাইনেষ্টি আৰু এই ডান অফ ডাইনেষ্টিৰ যিজন ফাউণ্ডাৰ কোন আছিলনেষ্টিৰ ফাউণ্ডাৰ আছিল মহীৰংগ দানৱ ইয়েৰী ভেৰি ইম্পটেণ্ট প্ৰায় পৰীক্ষাত থৈ দি থাকে যে ডান অফ ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন আছিল মহীৰংগ দানৱ চ' ইট ই ভেৰী ইম্পৰটেণ্ট আৰু পৰীক্ষা যদি আহে যে ইয়াৰ্লিয়েষ্ট ডাইনেষ্টি অফ আহোম সেই দান অফ ডাইনেষ্টি ইজ দাষ্টি অফ আছাম চ' মহংগা দানৱৰ পিছত কোনে ৰাজত্ব কৰে ইয়াৰ পিছত হতকাহুৰে ৰাজত্ব কৰি আৰু হতকাহুৰ পিছত কোন আহে ৰাজত্ব কৰি আছে ৰত্নাহুৰ ৰত্নাহুৰৰ পিছত কোন আহে গাতা কাহুৰ য়াহুৰ হল লাষ্ট কিং অফ দান অফ ডাইনেষ্টি চিজন ডান অফ ডাইনেষ্টি সেয়া ৰাজ নাম কি আছিল গাত কাহুৰ